বিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাছ। ইমান ৰাতি তই কিয় আহিছ? মনে মনে কোৱা, বেৰৰো কাণ থাকে। এইফালে আকৌ তোমাৰ মা পিতাই শুই থকা নাই জানো? কিন্তু আহিছো কিয় ইমান ৰাতিখন? ইমান ৰাতি ইয়ালে কিয় আহিলো তাকো বুজাব লাগেনে? মোৰ ভয় লাগে, বিয়াৰ পাছতহে এইবোৰ। মই ছোৱালীজনী হৈ ভয় কৰা নাই, আকৌ তুমি পুৰুষটো হৈ। এই আমাৰ যে বেলুন এইকেইদিন ঘৰত নাই, তাৰ কাৰণটো কি জানেনে? কি হ'ব আৰু টকাখিনি? আচল কথা ক'ৰবাত মানে আমাৰ বাবে বোৱাৰী আনিলে। কালি ৰাতিয়ে আহি ছোৱালীজনী ঘৰ সোমালি। মই যাব লাগিব। আচলতে তোৰ মুখখন চাই মোৰ কলকো যাবলৈ মন নাই, কিন্তু তোৰ এই মুখখন মই জীয়াই ৰাখিব লাগিব। মই কেৱল জীয়াই ৰাখিবলৈহে যাবলৈ ওলাইছো, বাকীবোৰক দেখা নাই। কিহৰ বাবে মুতলীয়া হৈছে? যি নহওক, সি আমাৰেই ল'ৰা। তাক জন্ম দিছো যেতিয়া তাক পালন কৰিবই লাগিব। তোক জীয়াই ৰখা, তাক পালন কৰাৰ বাবে মোৰ হাতত আন একো ৰাস্তা নাই। তই দুখ নকৰিবি, তোৰ এই দুখ হজম কৰিবলৈ মই বৰ কষ্ট পাওঁ। তোমাৰ এইখন ঘৰ নে চিৰিয়াখানা? মই হলে একোৱে ধৰিব পৰা নাই। ঘৰত মাত্ৰ তিনিটা প্ৰাণী, ইমান এটা ভাল দিন আহিছে। চৰকাৰে 10 লাখ টকা দিব ওলাইছে, কিন্তু তিনিওটাৰে বেলেগ ৰাস্তা। এজনে পইচা লয়, আনজনে নলয়, কোনেও কাৰো কথাই নুশুনে। আৰু পুতেকে, পুতেকেতো কাকো একো ক'বই নোৱাৰে, ক'লেও জানো কোনোবাই শুনিব। ক'ত আহি ফচিলো নহয়, মই খাটাং, তুমি পইচা ৰাখা একেবাৰে বাদ দিয়া আৰু মোক ঘৰত থৈ আহা। তই তাৰ মানে কেৱল টকা কেইটাৰ কাৰণেহে মোৰ ওচৰলৈ আহিছে? মোক ক'ব নালাগে, তুমিয়ে কোৱাচোন। টকাখিনি দিম বুলি যদি ঘোষণা নকৰিলেহেঁতেন তুমি জানো মোক ভাল পাওঁ বুলি ক'ব পাৰিলা হয়? আচলতে আমাৰ একো সমস্যা নাছিল। মায়ে টকাখিনি নলওঁ বুলি কৈছে যদিও আমাৰ কাৰণে সমস্যা নহয়, কিন্তু আচল সমস্যাটো হৈছে ইন্দ্ৰ। হাৰে, তোমালোকৰ পইচাৰ ক্ষেত্ৰত আন এজন বাহিৰা মানুহ কেনেকৈ সমস্যা হ'ব পাৰে? ল'ৰা মৰিছে তোমালোকৰ, পইচা দিছে তোমালোকক, এতিয়া আন এজন মানুহ আহি সমস্যাৰ সৃষ্টি কেনেকৈ কৰিব পাৰে? সেইটোতো আটাইতকৈ জটিল সমস্যা। আমাৰ নামতে ৰাজনীতি ফাজনীতি চবেই কৰিব পাৰে। পাত্তা নিদিলে হ'ল, এই ইন্দ্ৰবোলাটোৰ কাৰণে যদি টকাৰ ক্ষেত্ৰত কিবা অসুবিধা আহিছে তাক আহিবলৈ মানা কৰি দিয়া, সেইটোৱে হ'ব। চোৱা, টকাখিনি পোৱাৰ পিছত এনেকুৱা 10টা ইন্দ্ৰক তোমাৰ তলত চাকৰ হিচাপে ৰাখিব পাৰিবা। আৰু যদি তুমি ক'ব নোৱাৰা তেনেহ'লে মোক কোৱা। নালাগে, তই ক'ব, মই ক'ম। সেইবাৰৰ পৰা কাকো খাতিৰ কৰাত নাই। আহ আহ, তোক যে আলিমূৰতে পালো বুলিহে পাই, বৰ ৰিঙা ৰিঙা হৈ আছে। কোনো নাই নেকি বাৰু? অ, এটা কাম কৰচোন, বেগটো থৈ পেলাই ভালকৈ টিলিঙাটো বজাচোন, জোৰকৈ বজাবি আকৌ দেই, মানুহবোৰ ক'লেই গ'ল জানো, বজা আকৌ।
বজাই থাক, জোৰকৈ বজাবা। কোনোবা আহিছে। ৰবা, মই যাম। আৰু যদি এই ইন্দ্ৰ বোলাটো আহিছে, তাক আজি পদূলিৰ পৰা ৰাখি দিম। তই যাব নালাগে ৰ, সেইটো ইন্দ্ৰ নহয়, তোৰ হলধৰ হ'ব পাৰে। যিয়ে নহওক, কাকোৱে পাত্তা নিদিবা। কাৰো লগত বেছিকৈ কথা পাতিবও নালাগে, আৰু যি কথা পাতা একেবাৰে গপচত পাতিবা। আৰু শুনা, চাহ খাবলৈ বহুৱাই মোক চাহ বনাবলৈ নক'বা। এই ৰ, অকণমান লাহে লাহে বজা, মোৰ দেখোন কান্দোনটো নুশুনিবই। হবাই, নাকান্দিবিচোন, আহ ভিতৰলৈ। তই চিন্তা নকৰি বুজিছ, এতিয়া একো চিন্তা নাই, কাম হৈ যাব। মানুহজন বৰ ভাল ঐ ইন্দ্ৰ। ডাঙৰ মানুহবোৰ প্ৰায় ভালেই হয়, সেয়েহে ডাঙৰ মানুহৰ ওচৰলৈ আহিবলৈ ভয় কৰিব নালাগে। আমি মিছাতে ভয় কৰি আছিলোঁ, এতিয়া কথাবোৰ বুজি পালোঁ। এতিয়াহে মনলৈ সাহসটো আহিছে দেই। আমি এতিয়া এবাৰ মেডিকেলত সোমাই যাওঁ। মেডিকেললৈ আকৌ কেলে? কি মেডিকেললৈ আকৌ কিয়? তোৰ বেমাৰটো এবাৰ ইয়াৰ ডাক্তৰক দেখুৱাই যাওঁ। আজি নালাগে নেকি? কি আজি নালাগে? আজি নহ'লে আৰু কেতিয়ানো আহে? একো নহয় বল, আহিছোঁ যেতিয়া ইয়াৰ ডাক্তৰক তোৰ বেমাৰটো ভালকৈ দেখুৱাই যাওঁ। আহ, উঠ উঠ উঠ, ভালকৈ উঠ। ভালকৈ ধৰিবি দেই। কি যে হৈ গ'ল, ইমান ডাঙৰ ঘটনা এটা ঘটি গ'ল, তহঁতে এবাৰো নাহিলি। ক'ৰ ক'ৰ কিমান মানুহ আহি চোতাল ভৰি গৈছিল। মই কথাটো শুনাৰ লগে লগে যেনেকৈ আছো তেনেকৈ আহিবলৈ ওলাইছিলোৱেই। মই ঘৰৰ পৰা ওলাই আহি পদূলিমুখ পাওঁতেই আমাৰ ইহঁতকেইটাই যিহে হুলস্থুলখন লগালে। ইহঁতকেইটাকো লগতে লৈ আহিব লাগিছিল। সিহঁত আহিবলৈ হোৱা দোৱা লগাইছিল। মই বোলো পদূলি পাওঁতেই আমাৰ দেউতাক ফিট হৈ পৰিল নহয়। অঁ, তাৰপিছত তিনিদিন, বুজিছনে মা, তিনিদিন হুচেই নাই। কেতিয়াবা অকণমান হুচ আহে, পাপুকণ পাপুকণ বুলি চিঞৰি পুনৰ বেহুচ হৈ পৰে। এতিয়াও ভালকৈ সুস্থ হোৱাই নাই। শুকাই খিনাই মানুহটো যেনেকুৱা হৈছে তহঁতে দেখিলে চিনিয়ে নাপাবি। পাপুকণক বাৰু তেওঁ কমখন মৰম কৰিছিল নে? সকলোৰে ইমান মৰমৰ ল'ৰাজন কাৰ যে চকুত পৰিল, কোনে আমাৰ পৰা? দুখ নকৰিবি মা, তই কান্দিলে মইনো কেনেকৈ সহ্য কৰোঁ। হ'লেও ভগৱানে আমাৰ পিনে চকু মেলি চাইছে। আচলতে যিজন আচল মানুহ, সি মৰাৰ পিছতো ঘৰখন বচাই থৈ যায়। তাৰ বাবে জানো চৰকাৰে আমাক কমখন টকা দিবলৈ ওলাইছে। মানে? মই জানো নুশুনাকৈ আছোঁ, আমাৰ দেউতাকে তাকেই কৈছে, বোলে বাপুকণে ঘৰখনক সঁচাকৈ বৰ ভাল পাইছিল, সেইকাৰণে মৰিও সি তহঁতক বচাই থৈ গ'ল। নেলাগে, তাৰ টকাৰে আমাক জীয়াই থাকিবলৈ নেলাগে। আমাক জীয়াই ৰাখিবলৈ সি খিপুৰীলৈ যাব লাগে নেকি? খিপুৰীলৈ যোৱাজনৰ টকাৰে আমি এই পুৰীত বাচি থাকিব নিবিচাৰোঁ। তই কি কৈছ মা?
মার মতে সেই টাকা আমি গ্রহণ করব নালাগে। মই বাইদেউ মানুহবোৰৰ মনবোৰ একেবাৰে ধৰিবই পৰা নাই। মই আহিছো নহয়, তুমি একো চিন্তা নকৰিবা, মই তোমাক সব বুজাই দিম, তুমি মাত্ৰ মোৰ মতে চলিবা। বেলুনে কালি ৰাতি বহাগীত পলুৱাই আনি ঘৰ সোমালে, অৰ্থাৎ কালিৰ পৰা বেলুন এতিয়া বিবাহিত পুৰুষ। আপুনি যে কৈছিল সেইজনী ছোৱালীয়ে নে? অঁ, সেইজনী ছোৱালীয়ে। বৰ ডেঞ্জাৰ বস্তু, টকাৰ বাবে সব কৰিব পাৰে। আমাৰ কামত আহিব যেন পাইছো। আমাৰ কামত আহিব মানে আমি যি কওঁ তাকে কৰিব লাগিব। আচ্ছা, এতিয়া দ্বিতীয় খবৰটো হ'ল, এই খবৰটো কিন্তু তোমাৰ কাৰণে অকণমান বেয়া। মানে তোমাৰ বাধা সত্ত্বেও আজি বৰমা পেহাই পুনৰ ইন্দ্ৰক লৈ টাউনলৈ গৈছে। বধই অফিচলৈকে যাব। কি, ইন্দ্ৰক লগত লৈ বুঢ়া অফিচ পালে? ই মোৰ লগত কিয় এনেকে লাগি আছে? লাগি থাকিবলৈ দিয়াহে অজি, হাতীৰ লগত জানো নিগৰণীয়ে লাগি কিবা পাত্তা পাব? পাত্তাটো নাপায়, কিন্তু কাম কাজত অলপ ডিষ্টাৰ্ব হয়। আৰু কিবা খবৰ আছে? আচল খবৰটো তোমাক চোন দিয়াই নাই। কি? শুনা, তোমাৰ প্ৰাক্তন প্ৰেয়সী জয়া আহি বেলুনৰ ঘৰত লেণ্ডিং মাৰিছে। তেনেহ'লে আৰু একো চিন্তা নাই, জয়া এফালৰ পৰা সকলোকে জয় কৰিহে যাব। আচ্ছা অজিত, মইতো আজি এই কামটোত এমাহৰ পৰা লাগিয়ে থাকিলোঁ, মোৰ বাৰু কি হ'ব? হ'ব, চবৰে হ'ব। গাঁৱৰ ল'ৰা এজন শ্বহীদ হৈছে গাঁওখনৰ বাবে, গতিকে সকলোৰে লাভ হ'ব লাগিব। অজিত, মোকনো সকলোৰে লগত কিয় ৰাখিছা? অলপ স্পেচিয়েলি চাবা, সকলোবোৰ কাম চোন মইহে কৰিছোঁ, তুমিতো টাউনতে থাকিলা। চাম হলধৰ কাই, কিয় নাচাম? শুনক, অহা সপ্তাহত টকাখিনি হ'ব, আৰু বিৰাট ৰাজহুৱা সভা পাতি স্বয়ং মন্ত্ৰীয়ে নিজ হাতেৰে বেলুনহঁতৰ ফেমিলিক সন্মান জনাই 10,00,000 টকাৰ চেক প্ৰদান কৰিব। আমাৰ এতিয়া মুখ্য কাম হ'ল এই ৰাজহুৱা সভাখন ছাকচেছ কৰোৱা। যিমান মানুহ হয় আমি সিমানেই ছাকচেছ হ'ম। তেনেহ'লে আজিৰ পৰা মই লাগিয়ে যাওঁ। আজিৰ পৰা নহয়, এতিয়াৰ পৰাই। শুনক, বাইদেউ লওক, এতিয়া ঘৰখন তোমাৰ ওপৰতে, বুজিছা? মা পিতাই আৰু বেলুনক তুমিয়ে চাব লাগিব। মা পিতাইৰ ওপৰতনো মইনো কেনেকৈ মাত মাতিম? ঘৰখন চম্ভালিবলৈহে কৈছোঁ, মা পিতাইৰ ওপৰত মাত মাতিবলৈ কোৱা নাই নহয়। আমাৰ মা পিতাইৰ ওপৰত মাত মাতিবলগীয়া একো নহয়, বুজিছা? তুমি ভাল কাম কৰিলে তেওঁলোকে তোমাক একো নকয়। আগতে মই থাকোঁতে এই গোটেই ঘৰখন ময়ে চম্ভালি আছিলোঁ, বুজিছা? এতিয়া তুমি আহিলা যেতিয়া মোৰ আৰু চিন্তা নাই। তোক বিয়া দিয়া আজি প্ৰায় 10 বছৰেই হ'ল। বিয়া দিয়া দিন ধৰি তই আমাৰ কথা একেবাৰে পাহৰিয়ে গ'লি। হয়নে? তহঁতিনো মোৰ কথা কিমান চিন্তা কৰিছ? ই বাপুকণ থাকোঁতে সপ্তাহত এবাৰ দুবাৰ গৈছিল, তাক সব দিহা পৰামৰ্শ ময়ে দিছিলোঁ। আমাৰ এওঁ কম চিন্তা কৰিছিল নে তেওঁৰ কথা? দেখিলানে একো নোকোৱাকে কেনেকে উঠি গ'ল? আগতে এনে নাছিল, বুজিছা? মই আহিলে মোৰ ওচৰৰ পৰা উঠিয়ে নগৈছিল। ই টকাখিনি পাব বুলি গম পাইছে যে, সেইকাৰণে এনেকুৱা হৈছে। মই বাইদেউ মানুহবোৰৰ মনবোৰ একেবাৰে ধৰিবই পৰা নাই। মই আহিছো নহয়, তুমি একো চিন্তা নকৰিবা, মই তোমাক সব বুজাই দিম, তুমি মাত্ৰ মোৰ মতে চলিবা।
তই দুখ কৰি নাথাকিবি খুৰাদেউ। বেলুনে জানি শুনি নিজ মগজুৰে কথাখিনি কোৱা নাই নহয়। মই তাৰ কথাত ধৰি থাকি তোক বা খুৰীদক বেয়া নাপাওঁ দে। এইখিনি সময় তই মোক নেৰিবি অ ইন্দ্ৰ। খুৰাদেউ, বেলুনক বচাই ৰাখিবলে তই একমাত্ৰ সম্বল। মই হাত মুখ ধুই আহোঁ। অঁ যা। তই পিতাইক লৈ কিয় অফিচলৈ গৈছিলি? কি হ'ল, তোৰ কথা সুৰবোচোন বৰ বেলেগ ধৰণৰ। তই জাননে, তই যোৱাৰ কাৰণে আমি সেই পইচাখিনি হেৰুৱাব পাৰোঁ। মোৰ কাৰণে পইচাখিনি হেৰুৱাব লগাত পৰিব পাৰ? কোনে কৈছে তোক? মোক ইমান মূৰ্খ বুলি নাভাবিবি। কিহৰ কাৰণে কি কৰি আছ মই গম নাপাওঁ বুলি ভাবিছ নেকি? মই কি কৰিম, তহঁতৰ ভালৰ বাহিৰে মই একো কৰা নাই। তই মোক বিশ্বাস কিয় কৰা নাই? চা বেলুন, তই আৰু মোক একো বুজাবলৈ চেষ্টা নকৰিবি। আমাৰ ঘৰুৱা বিষয়টোৰ পৰা তই আঁতৰি থাকিলে মই ভাল পাম। বেলুন, তই জাননে তই কাক কি কৈ আছ? যাক যি ক'ব লাগে সেইজনক উচিত সময়ত উচিত কথাই কৈছো। দেউতাকে তোমালোকৰ কথা বৰ চিন্তা কৰে জানানে। তেওঁ কৈছে টকাখিনি পোৱাৰ পিছত তোমালোকক হেনো গাঁৱত থাকিবলৈ নিদিয়ে। ইয়াৰ মানুহবোৰক বৰ ভালদৰে জানে নহয় তেওঁ। তেল মাৰি মাৰি বেলুনৰ পৰা 100-200 টকাবোৰ সৰকাই সৰকাই কেইমাহমানৰ ভিতৰতে উদং কৰি পেলাব। আপুনি ঠিকেই কৈছে বাইদেউ, টকাখিনি ঘোষণা কৰাৰ পৰাই কেতিয়াও নহা মানুহ ঘৰলৈ আহিবলৈ লৈছে। মই জানো নহয়, মোতকৈও আমাৰ দেউতাকে এইবোৰ কথা আৰু ভালকৈ জানে। তেওঁ তোমালোকে গোটেই জীৱনটো সুখত থকাটো বিচাৰে অ। তেওঁ হেনো বেলুনৰ বাবে চাকৰি এটাৰ বাবেও খাটিছে। বহুত ডাঙৰ ডাঙৰ মানুহৰ লগত হাত নহয়। আৰু যদি কিবা কাৰণত চাকৰিটো দিব নোৱাৰে, ভাল ঠাইত হেনো দোকান এখন খুলি দিব। দুয়ো গুৱাহাটীত আৰামছে থাকিব পাৰিবা। কি, আমি গুৱাহাটীত থাকিম? অঁ জানে বাইদেউ, মই গুৱাহাটীখন ভালকৈ দেখাই নাই, সৰুতে এবাৰ গৈছিলোঁ। তুমি বেলুনক বুজাবা, এতিয়া আৰু গুৱাহাটী দেখাই নহয়, থাকিবও পাৰিবা। মই বুজাম বাইদেউ, মই বুজালে তেখেতে বুজি পাব। ইয়াত গাঁৱত পচি পচি গাঁৱৰ মানুহক টকাবোৰ খুৱাই আমি বৰবাদ হৈ যাব নোৱাৰো নহয়। ইন্দ্ৰ, এই বেলুন কেনে গ'ল? সি গ'ল, ময়ো যাওঁ দে খুৰাদেউ, আৰু হয়তো তহঁতৰ ঘৰলৈ কেতিয়াও নাহো। কেতিয়াও নাহো বুলি কলি তই? নাই দে, সিনো আৰু কিটো ক'ব, উচিত সময়ত সি উচিত কথাখিনিকে কৈছে। আহা, মই কৈছো নে নাই বেলুনেনো মোক কি ক'ব? তহঁতৰ টকাখিনিৰ লোভত পৰি মই তহঁতৰ ঘৰলৈ অহা যোৱা কৰি আছো বুলি কোনোবাই তাৰ মূৰত সোমোৱাই দিছে। হয়তো এনেকৈও সোমোৱাই দিছে যে মই আহি থাকিলে তহঁতৰ আৰু টকাখিনি পোৱাটো নহ'বগৈ, সেইবাবেই তোক ঘৰলৈ আহিবলৈ মানা কৰিছে। একো নহয় দে, মই নাহিলে যদি তাৰ মনটো ভালে থাকে, মই নাহিলেনো কি হ'ব? সি বলিয়া হৈছে, টকাৰ লোভত পৰিছে, মানুহ চিনি নোপোৱা হৈছে। সেইকাৰণেই আপোনাক কৈছোঁ, এই টকা পইচাৰ লোভ আপুনি বাদ দিয়ক। টকাই মানুহক সম্পৰ্ক নগঢ়ে নহয়, সম্পৰ্ক ভাঙেহে, দেখিলেই নহয়। চা ইন্দ্ৰ, তই দুখ কৰি নাথাকিবি খুৰাদেউ। বেলুনে জানি শুনি নিজ মগজুৰে কথাখিনি কোৱা নাই নহয়। মই তাৰ কথাত ধৰি থাকি তোক বা খুৰীদক বেয়া নাপাওঁ দে। এইখিনি সময় তই মোক নেৰিবি অ ইন্দ্ৰ। খুৰাদেউ, বেলুনক বচাই ৰাখিবলে তই একমাত্ৰ সম্বল। সপোনবোৰ যে ফলিয়াব মই একেবাৰে আশাই কৰা নাই বাইদেউ। কিয়, মোৰ আৰু ইহঁতৰ দেউতাকৰ ওপৰত তোমাৰ বিশ্বাস নাই? কিয় নাই,
মোৰ আপোনালোকৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে। কিন্তু এটা ডাঙৰ কথা হ'ল নহয়, টকাখিনি আছে পিতাইৰ নামত। আমি গুৱাহাটীত থাকিম বুলি ক'লে পিতাই জানো টকাখিনি দিব? অ' সেইটো কথা, সেইটো তুমি একেবাৰে চিন্তা নকৰিবা। যিজনে টকাখিনিৰ ব্যৱস্থা কৰিছে তেওঁ মোৰ বৰ ভাল বন্ধু নহয়, মানে অজিতৰ কথা কৈছোঁ। মই এবাৰ কোৱাৰ লগে লগে বেলুনৰ নামত টকাখিনি ট্ৰান্সফাৰ কৰি দিব। সঁচা? আগবঢ়ালে সিন্থল কনফিডেন্স প্লাস।